নমস্কাৰ সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকললৈ মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। দৰ্শকসকল আজি সন্ধিয়া আপোনালোকৰ বাবে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ। সম্পূৰ্ণকৈ চাই থাকিব ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ। দৰ্শকসকল এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই প্লিজ এটা লাইক কৰি আমাক উৎসাহিত কৰিব। আপোনালোকৰ এটা লাইকে আমাক ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। লগতে এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তলত থকা যোনটো ছাবস্ক্ৰাইব বাটন আছে তাতে ক্লিক কৰি ছাবস্ক্ৰাইব কৰি সাইডত থকা যদি বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ। দৰ্শকসকল আহক আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়ো। দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজিৰ প্ৰথমটো খবৰে হৈছে এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। ৰাজ্যত ভূমিকম্পৰ তীব্ৰ জোকাৰণি, মুখ্যমন্ত্ৰীলৈ ফোন কৰি পৰিস্থিতিৰ বুজ ল'লে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। বুধবাৰে পুৱা তিনিটাকৈ ভূমিকম্পই জোকাৰি গ'ল ৰাজ্য। পুৱা অহা ৰিক্টাৰ স্কেলত 6.7 প্ৰাবল্যৰ ভূমিকম্পই ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিস্তৰ ক্ষতিসাধন কৰিছে। ভূমিকম্পৰ ফলত শোণিতপুৰ জিলাৰ লগতে গুৱাহাটী মহানগৰ আৰু নগাঁও জিলাত সৰ্বাধিক ক্ষয়ক্ষতি হৈছে বুলি জানিব পৰা গৈছে। কৰোনা ভাইৰাছৰ এনে সংকটকালৰ মাজত প্ৰকৃতিৰ এই ৰুষ্ট ৰূপ দেখি আতংকিত হৈ পৰিছে ৰাজ্যবাসী। ৰাজ্যৰ এনে বিপদৰ সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাললৈ ফোন কৰি ভূমিকম্পৰ ক্ষয়ক্ষতিৰ সন্দৰ্ভত বুজ লয়। লগতে সকলো ধৰণৰ সহায়ৰ আশ্বাস দিয়ে প্ৰধানমন্ত্ৰীগৰাকীয়ে। ইয়াৰ লগতে দৰ্শকসকল 2 নম্বৰ খবৰটি হৈছে বৰ ভূঁইকঁপৰ ফলত নগাঁও ভেৰভেৰী স্থিত মহামৃত্যুঞ্জয় মন্দিৰত ফাট। এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ। বৰ ভূঁইকঁপৰ ফলত নগাঁও ভেৰভেৰী স্থিত মহামৃত্যুঞ্জয় মন্দিৰত ফাট মেলিছে। বুধবাৰে পুৱা 7.51 বজাত অহা 6.4 ৰিক্টাৰ স্কেলৰ ভূমিকম্পৰ ফলত নগাঁও ভেৰভেৰী স্থিত মহামৃত্যুঞ্জয় মন্দিৰত ফাট মেলিছে। 126 ফুট উচ্চতাৰ পৃথিৱীৰ সৰ্বোচ্চ লিংগাকাৰ মন্দিৰ হিচাপে পৰিচিত নিৰ্মীয়মান মন্দিৰ ভাগৰ ওপৰ অংশত এটি অস্বাভাৱিক ফাট মেলা পৰিলক্ষিত হৈছে। কিন্তু অতি আশ্চৰ্যজনকভাৱে মন্দিৰ কৰ্তৃপক্ষৰ ফালৰ পৰা সংবাদ মাধ্যমক কোনো ধৰণৰ ভাষ্য প্ৰদান কৰাৰ পৰা বিৰত থকা পৰিলক্ষিত হৈছে। ইয়াৰ লগতে দৰ্শকসকল 3 নম্বৰ খবৰটি হৈছে 75খন আসনত জিকিব মহাজোঁট, মুখ্যমন্ত্ৰী হ'ব ৰকিবুল হুছেইন লগতে আব্দুল খালেক। কংগ্ৰেছ পাৰ্টি একে ৰছিদ আলমৰ অংক। নিৰ্বাচনৰ ফলাফলৰ বাবে আমি সম্পূৰ্ণ সাজু। এইবাৰ কংগ্ৰেছৰ নেতৃত্বত মহাজোঁটৰ চৰকাৰ হোৱাটো নিশ্চিত। আগন্তুক বিধানসভাত সংখ্যালঘু বিধায়ক হ'ব গৰিষ্ঠ সংখ্যক। 75খনতকৈ অধিক আসন লাভ কৰিব মহাজোঁটে। এই মন্তব্য পূব গোৱালপাৰা বিধানসভা সমষ্টিৰ বিধায়ক তথা কংগ্ৰেছ পাৰ্টি একে ৰছিদ আলমৰ। আজি সংবাদ মাধ্যমৰ আগত বিধায়কগৰাকীয়ে কয় যে আগন্তুক বিধানসভাত সংখ্যাগৰিষ্ঠ হ'ব মুছলমান বিধায়ক। মুছলমান বিধায়ক গৰিষ্ঠ সংখ্যক হ'লে ৰকিবুল হুছেইন বা আব্দুল খালেক মুখ্যমন্ত্ৰী হ'ব। কাৰণ মুঠ আসনৰ 30-35% সংখ্যালঘু বিধায়ক হ'ব। বিধায়কগৰাকীৰ মতে মুখ্যমন্ত্ৰী পদৰ বাবে ৰিপুন বৰা, গৌৰৱ গগৈ, প্ৰদ্যুৎ বৰদলৈ আৰু আব্দুল খালেক উপযুক্ত আৰু যোগ্য প্ৰাৰ্থী। আৰু যদি মুছলমানৰ মুখ্যমন্ত্ৰী হয় তেন্তে ৰকিবুল হুছেইন নাইবা আব্দুল খালেক হ'ব লাগে বুলি দাবী কৰে বিধায়কগৰাকীয়ে। কাৰণ আগন্তুক বিধানসভাত মুছলমানৰ বিধায়ক গৰিষ্ঠ সংখ্যক হ'ব। একেদৰে যদি বিজেপিৰ চৰকাৰ হয় তেন্তে মুখ্যমন্ত্ৰী পুনৰ সৰ্বানন্দ সোণোৱালক পাতিব নালাগে। মুখ্যমন্ত্ৰীৰ নামত সৰ্বানন্দ সোণোৱাল এটা মূৰ্তি, কোনো কাম নাই তেওঁৰ। সৰ্বানন্দ সোণোৱাল পুনৰ মুখ্যমন্ত্ৰী হ'লে এইবাৰ অসমখন চিধা গুজৰাটী বেপাৰীৰ হাতত বিক্ৰী কৰিব। সৰ্বানন্দ সোণোৱাল এইবাৰ মুখ্যমন্ত্ৰী হ'লে অসমৰ পাহাৰ পৰ্বতবোৰ বিক্ৰী কৰিব। স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এগৰাকী ভাল মানুহ। বিতৰ্কিত মন্তব্যবোৰ তেওঁ নকৰে, তেওঁৰ দ্বাৰা কোৱাহে হয় বুলি ৰছিদ আলমে প্ৰকাশ কৰে। ইয়াৰ লগতে দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে ক'ভিড পৰিস্থিতি অনুকূল হ'লে অনুষ্ঠিত হ'ব মেট্ৰিক পৰীক্ষা। শিক্ষা বিভাগৰ নিৰ্দেশনাক লৈ অপেক্ষা সেৱা কৰ্তৃপক্ষৰ। এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ। সমগ্ৰ ৰাজ্যৰ লগতে মহানগৰীতো এতিয়া দ্ৰুত হাৰত বৃদ্ধি পাইছে ক'ভিড আক্ৰান্তৰ সংখ্যা। ইতিমধ্যে গুৱাহাটী মহানগৰীত ক'ভিড আক্ৰান্তৰ সংখ্যাই 1000 ঘৰ অতিক্ৰম কৰাৰ পাছত বন্ধ হৈছে শিক্ষানুষ্ঠান। শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পূৰ্বে ঘোষণা কৰা অনুসৰি এখন জিলাত 1000তকৈ অধিক লোক ক'ভিড-19ত আক্ৰান্ত হ'লে তেনে জিলাত শিক্ষানুষ্ঠানসমূহ বন্ধ হ'ব। শিক্ষামন্ত্ৰীৰ এই নিৰ্দেশৰ পাছতে আজিৰে পৰা বন্ধ থাকিব গুৱাহাটী মহানগৰীৰ সকলো শিক্ষানুষ্ঠান। এই শিক্ষানুষ্ঠানসমূহ বন্ধ হৈ পৰাৰ পাছতে আগন্তুক মেট্ৰিক পৰীক্ষাৰ্থী আৰু অভিভাৱকসকলৰ মাজত বৃদ্ধি পাইছে ব্যাপক উৎকণ্ঠা। কোভিডৰ ভয়ংকৰ পৰিস্থিতিৰ মাজত এইবাৰ মেট্ৰিক পৰীক্ষা অনুষ্ঠিত হ'বনে? যদি হয় কোভিড পৰিস্থিতিৰ মাজত সেৱাই কিদৰে অনুষ্ঠিত কৰিব মেট্ৰিক পৰীক্ষা? শিক্ষাৰ্থীৰ লগতে অভিভাৱকৰ মাজত সৃষ্টি হোৱা এনেবোৰ প্ৰশ্নৰ মাজতে নিয়মীয়া বাৰ্তাৰ হাতত আহি পৰিছে এক গুৰুত্বপূৰ্ণ তথ্য। সেৱাৰ এক বিধ্বস্ত সূত্ৰই সদৰি কৰা অনুসৰি কোভিড পৰিস্থিতি অনুকূল হ'লে পূৰ্ব নিৰ্ধাৰিত সূচী অনুসৰি অনুষ্ঠিত হ'ব হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাছা পৰীক্ষা।
ইতিমধ্যে ৰাজ্যৰ শিক্ষা বিভাগলৈ আজি সেবাই এই সন্দৰ্ভত প্ৰেৰণ কৰিছে এখন পত্ৰ। তাৰ মাজতে সেবাৰ এক সূত্ৰত প্ৰকাশ কৰা অনুসৰি অহা 4 মে'ত মেট্ৰিক পৰীক্ষা সন্দৰ্ভত শিক্ষা বিভাগ, স্বাস্থ্য বিভাগ আৰু সেবাৰ মাজত অনুষ্ঠিত হ'ব এক গুৰুত্বপূৰ্ণ বৈঠক। এই বৈঠকৰ পাছতে পৰীক্ষা সন্দৰ্ভত অহা 6 মে'ত আনুষ্ঠানিক ঘোষণা কৰাৰ সম্ভাৱনা আছে সেবা কৰ্তৃপক্ষৰ। ইফালে সেবাৰ এক বিশ্বস্ত সূত্ৰই সদৰি কৰা অনুসৰি পৰিস্থিতি জটিল নহ'লেও এইবাৰ কোনো পধ্যে বাতিল নহয় মেট্ৰিক পৰীক্ষা। অৱশ্যে কিছু সালসলনি হ'ব পাৰে পূৰ্ব নিৰ্ধাৰিত পৰীক্ষাৰ সূচী। উল্লেখ্য যে এইবাৰ ৰাজ্যৰ 878টা পৰীক্ষা কেন্দ্ৰত অৱতীৰ্ণ হ'ব 4,30,338গৰাকী পৰীক্ষাৰ্থী। ইয়াৰ লগতে দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সকিয়নি। 15 মে'ৰ পাছতে উন্নত হ'ব ৰাজ্যৰ কোভিড পৰিস্থিতি। ৰাজ্যত দ্ৰুতগতিত বৃদ্ধি পোৱা কোভিডৰ সংক্ৰমণ 15 মে'ৰ পাছতে হ্ৰাস পোৱাৰ সম্ভাৱনা আছে। আজি এই কথা উল্লেখ কৰিলে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। উল্লেখ্য যে ৰাজ্যত কোভিড আক্ৰান্তৰ সংখ্যা ইতিমধ্যে এদিনত 3000 অতিক্ৰম কৰিছে। আনহাতে শেহতীয়াকৈ মৃত্যুৰ সংখ্যা মুঠ 65 জনলৈ বৃদ্ধি পাইছে। সোমবাৰৰ দিনটোত কৰোনা ভাইৰাছত আক্ৰান্ত হৈ 15 জন লোকৰ মৃত্যু হৈছে। এনে অৱস্থাত কৰোনাৰ সংক্ৰমণ কেতিয়া হ্ৰাস পাব তাক লৈ চলি থকা চৰ্চাৰ মাজতে আজি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। পূৰ্বৰ অভিজ্ঞতা অনুসৰি কোভিডৰ গ্ৰাফডাল ওলোটাকৈ আহিবলৈ হ'লে 15-20 সময়ৰ প্ৰয়োজন হ'ব। সেই অনুসৰি 15 মে'ৰ পাছতে সংক্ৰমণ হ্ৰাস হ'ব, এই কথা ঘোষণা কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কোভিডৰ এনে সংক্ৰমণ বৃদ্ধিৰ প্ৰতি লক্ষ্য কৰি ৰাজ্য চৰকাৰ তথা স্বাস্থ্য বিভাগে সকলো ধৰণৰ প্ৰতিৰোধৰ ব্যৱস্থা গ্ৰহণ কৰাৰ লগতে চিকিৎসালয়সমূহত পৰ্যাপ্ত বিচনা লগতে ICU আৰু অক্সিজেনৰ ব্যৱস্থা কৰা বুলিও উল্লেখ কৰি মন্ত্ৰীগৰাকীয়ে কয় যে চৰকাৰে আক্ৰান্তসকলৰ বাবে সকলো ধৰণৰ চিকিৎসা ব্যৱস্থা কৰিছে। সমান্তৰালভাৱে সংক্ৰমণ প্ৰতিৰোধৰ বাবে প্ৰটকলসমূহ জাৰি কৰা হৈছে। এই ব্যৱস্থাৰে কোভিডৰ সংক্ৰমণ হ্ৰাস হ'ব বুলি ধাৰণা কৰা হৈছে। ইফালে সংক্ৰমণ বৃদ্ধিৰ বাবে লকডাউনৰ সম্ভাৱনাক লৈ অৱতাৰণা হোৱা প্ৰশ্নৰ উত্তৰ দি মন্ত্ৰীগৰাকীয়ে কয়, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইতিমধ্যে স্পষ্ট কৰিছে যে লকডাউন দিব নালাগে। তদুপৰি ৰাষ্ট্ৰীয় টেলিভিছনত এই সন্দৰ্ভত চলা পৰ্যালোচনা বিশেষজ্ঞসকলে স্পষ্ট কৰি দিছে যে লকডাউনে কৰোনাৰ সংক্ৰমণ হ্ৰাস কৰাত বিশেষ কোনো সহায় নকৰে। গতিকে ৰাজ্য চৰকাৰসমূহে সংক্ৰমণ প্ৰতিৰোধৰ ক্ষেত্ৰত নিজা ব্যৱস্থা গ্ৰহণ কৰিছে। দৰ্শকসকল, এই মুহূৰ্তত আৰু এটা বিগ ব্ৰেকিং নিউজ আমাৰ হাতত আহি পৰিছে। আজি ৰাতিপুৱা ভূমিকম্পৰ ফলত দৰং জিলাৰ ঘিলামৰা গাঁৱৰ পথাৰত বৃহৎ ফাট মেলিছে। আপোনালোকে স্ক্ৰীণত নিশ্চয় দেখিব পাৰিছে কিমান ভয়ংকৰ ফাট মেলিছে ভূমিকম্পৰ ফলত। আৰু এটা ভিডিঅ' ক্লিপছ আমাৰ হাতত আহি পৰিছে। আজি ৰাতিপুৱা ভূমিকম্পৰ ফলত কি হ'ল চাওক। পূৰ্বে নেদেখা এই বিপদজনক দৃশ্য নিশ্চয় আপোনালোকে স্ক্ৰীণত নিশ্চয় দেখিব পাৰিছে। ৰাতিপুৱা দুটাকৈ ভূমিকম্পৰ ফলত এই দৃশ্য হৈছে এটা ভয়ানক দৃশ্য। আপোনালোকে চাওক, নিশ্চয় দেখিছে আপোনালোকে পূৰ্বে নেদেখা এই বিপদজনক দৃশ্য। আমাৰ হাতত আৰু এটা ডাঙৰ খবৰ আহি পৰিছে। ভূমিকম্পৰ ফলত খহি পৰিল ভৈৰৱকুণ্ডৰ পাহাৰ। নিশ্চয় আপোনালোকে স্ক্ৰীণত দেখিব পাৰিছে ভয়ানক দৃশ্য আপোনালোকক দেখাইছোঁ। স্ক্ৰীণত নিশ্চয় দেখিব পাৰিছে। আজি ৰাতিপুৱা দুটাকৈ ভূমিকম্পৰ ফলত খহি পৰিল ভৈৰৱকুণ্ডৰ পাহাৰ। নিশ্চয় আপোনালোকে স্ক্ৰীণত দেখিব পাৰিছে ভয়ংকৰ ভূমিকম্পৰ ফলত এই দৃশ্য হৈছে পাহাৰ খহি পৰা দেখা গৈছে। ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে জনতা ভৱনত 30 এপ্ৰিললৈ বন্ধ দৰ্শনাৰ্থীৰ প্ৰৱেশ। সচিবালয়ৰ প্ৰশাসন বিভাগৰ নিৰ্দেশনা। নভেল কৰোনা ভাইৰাছৰ দ্ৰুত সংক্ৰমণে অসমত ক্ৰমাৎ জটিল পৰিস্থিতিৰ সৃষ্টি কৰিছে। ৰাজ্য প্ৰশাসনৰ নাভি কেন্দ্ৰস্বৰূপ জনতা ভৱনত ঘাতক ভাইৰাছৰ সম্ভাৱ্য সংক্ৰমণ প্ৰতিৰোধ প্ৰকল্পে আজি সচিবালয়ৰ প্ৰশাসন বিভাগে জাৰি কৰিছে কেতবোৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা। সচিবালয়ৰ প্ৰশাসন বিভাগৰ আয়ুক্ত সচিব মণিক ঠাকুৰ স্বাক্ষৰিত SC 30-202-39 নম্বৰ এই নিৰ্দেশনাৰ জৰিয়তে জনতা ভৱনত থকা সকলো বিভাগত বিষয়া কৰ্মচাৰীৰ উপস্থিতি, দৰ্শনাৰ্থীৰ প্ৰৱেশ আদিৰ ক্ষেত্ৰত আৰোপ কৰা হৈছে বাধা নিষেধ। অহা 30 এপ্ৰিল পৰ্যন্ত বলবৎ থাকিবলগীয়া এই নিৰ্দেশনা অনুসৰি অবৰ সচিব আৰু তাতকৈ উৰ্ধৰ মৰ্যাদাৰ বিষয়াসকলেহে কৰ্তব্যত 100% উপস্থিত থাকিব। অবৰ সচিবৰ তলৰ পৰ্যায়ৰ বিষয়া কৰ্মচাৰীসকলক 50% কাৰ্যালয়ত উপস্থিত থকাৰ বিপৰীতে বাকী 50%ই ঘৰত থাকি কৰ্তব্য সম্পাদন কৰিব যদিও তেওঁলোকে কোনো কাৰণতে এৰি যাব নোৱাৰিব বুলি সদৰ স্থান। টেলিফোন বা অন্য ইলেক্ট্ৰনিক ব্যৱস্থাৰে তেওঁলোকে সকলো সময়তে যোগাযোগ ৰাখিব লাগিব আৰু নিৰ্দেশ দিলেই যিকোনো সময়তে কৰ্তব্যত উপস্থিত থকাৰ বাবে সাজু থাকিব লাগিব। বিভাগসমূহৰ জ্যেষ্ঠ সচিব বা প্ৰশাসনিক বিভাগৰ মুৰব্বীসকলে উপস্থিতিৰ বিষয়টো নিশ্চিত কৰাৰ লগতে 50%
50% উপস্থিতিৰ ক্ষেত্ৰত ৰোষ্টাৰ ব্যৱস্থা কৰিব অৱশ্যে অত্যাৱশ্যকীয় জৰুৰী সেৱা নিৰ্বাচনী সম্পৰ্কীয় কাম আৰু কোভিড-19 সংক্ৰমণ প্ৰতিৰোধৰ দায়িত্বত নিয়োজিতসকলৰ ক্ষেত্ৰত এই নিৰ্দেশনা কাৰ্যকৰী নহ'ব বুলি নিৰ্দেশনাটোত স্পষ্ট কৰি দিয়া হৈছে সেইদৰে গৰ্ভৱতী মহিলা আৰু 5 বছৰ বা তাতকৈ কম বয়সৰ সন্তান থকা মহিলা কৰ্মচাৰীসকলক ঘৰত থাকি কৰ্তব্য সম্পাদনৰ অনুমতি দিয়া হৈছে যদিও তেওঁলোক সকলো সময়তে টেলিফোন বা অন্য ইলেক্ট্ৰনিক ব্যৱস্থাৰে যোগাযোগত থাকিব লাগিব যদিহে ইচ্ছা কৰে তেন্তে বিশেষভাৱে সক্ষমসকলক কাৰ্যালয়ত উপস্থিত থকাৰ পৰা ৰেহাই দিয়া হৈছে ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে ঘাতক কোভিডে কাহিনীলে প্ৰধানমন্ত্ৰী মোদীৰ খুৰীয়েকৰ প্ৰাণ এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ দেশত দিন বাগৰাৰ লগে লগে কৰোনা পৰিস্থিতি উন্নত হোৱাৰ সলনি অধিক বেয়াৰ দিশলৈহে গতি কৰা পৰিলক্ষিত হৈছে দেশত প্ৰতিদিনে বহু লোক কৰোনা ভাইৰাছত মৃত্যুবৰণ কৰাৰ লগতে লাখ লাখ লোক কৰোনা ভাইৰাছত আক্ৰান্ত হৈছে এইবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰিয়ালতো কৰোনাই আতংকৰ সৃষ্টি কৰা পৰিলক্ষিত হৈছে কালি সন্ধিয়া প্ৰধানমন্ত্ৰী মোদীৰ খুৰীয়েকৰ কৰোনা ভাইৰাছত মৃত্যু ঘটে গুজৰাটৰ আহমেদাবাদৰ নিউৰণী অঞ্চলত বাস কৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ খুৰীয়েক নৰ্মদা বেন কিছুদিন আগতে মাৰাত্মক কৰোনা ভাইৰাছত আক্ৰান্ত হৈছিল প্ৰথম অৱস্থাত তেওঁক ঘৰতে ৰাখি চিকিৎসা কৰোৱা হৈছিল যদিও স্বাস্থ্যৰ অধিক অৱনতি ঘটাত তেওঁক আহমেদাবাদৰ এখন চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় মঙলবাৰে সন্ধিয়া নৰ্মদা বেনৰ মৃত্যু ঘটে মৃত্যুৰ সময়ত মোদীৰ খুৰীয়েক নৰ্মদা বেনৰ বয়স প্ৰায় 80 বছৰ হৈছিল বুলি জানিব পৰা গৈছে মোদীৰ খুৰাক জগজীৱন দাসৰ বহু বছৰ পূৰ্বে মৃত্যু ঘটিছিল উল্লেখ্য যে দেশত এতিয়া কৰোনা ভাইৰাছে বিভিন্ন ৰাজ্যৰ জনতাৰ মাজত ত্ৰাসৰ সৃষ্টি কৰিছে বহুকেইখন ৰাজ্যত সাময়িকভাৱে লকডাউন ঘোষণা কৰা হৈছে কোনো ৰাজ্যত নৈশকান্ডন জাৰি কৰা হৈছে দিল্লীত এতিয়া অক্সিজেনৰ চাহিদা ভালেখিনি পূৰণ কৰিব পৰা গৈছে বিশেষকৈ কালি দিল্লীত অক্সিজেন এক্সপ্ৰেছ প্ৰৱেশ কৰাৰ পিছত ৰাজ্যখনত অক্সিজেনৰ ভাণ্ডাৰ কিছু হ'লেও বৃদ্ধি পাইছে ইয়াৰ লগতে দৰ্শকসকল 9 নম্বৰ শেহতীয়া খবৰটি হৈছে মে মাহত কমেও 12 দিন পৰ্যন্ত বন্ধ থাকিব বেংক জানি থওক বন্ধৰ দিনবোৰ বিশেষকৈ ৰিজাৰ্ভ বেংকে প্ৰকাশ কৰা বেংক বন্ধৰ কেলেণ্ডাৰৰ পৰা সেয়া নিৰ্ধাৰণ কৰিব পৰা গৈছে 1 মেৰ দিনটো শ্ৰমিক দিৱস হিচাপে পালন কৰা হয় এই দিনটোত প্ৰতি বছৰে দেশৰ বেংকসমূহ বন্ধ থাকে এনেদৰে 2 মেৰ দিনটো হৈছে দেওবাৰ সেই দিনাও বেংক বন্ধ থাকিব ৰিজাৰ্ভ বেংকৰ কেলেণ্ডাৰ অনুসৰি 7 মেৰ দিনা জামাত ই বিদা 13 মেত ঈদ উপলক্ষে বেংক বন্ধ থাকিব 14 মেৰ দিনটোত পৰিছে একাধিক উৎসৱ উক্ত দিনা পৰশুৰাম জয়ন্তী বাসৱ জয়ন্তী অক্ষয় তৃতীয়ৰ বাবে সমগ্ৰ দেশতে নহলেও একাধিক ৰাজ্যত বন্ধ থাকিব বেংক সেৱা 26 মেৰ দিনটোত বুদ্ধ পূৰ্ণিমা উপলক্ষে বেংক বন্ধ থাকিব সপ্তাহৰ নিয়মে বন্ধ হ'ব এনেধৰণৰ 2 মে দেওবাৰ 8 মে দ্বিতীয় শনিবাৰ 9 মে দেওবাৰ 16 মে দেওবাৰ 22 মে চতুৰ্থ শনিবাৰ 30 মে দেওবাৰ অৱশ্যে ৰাজ্যভেদে উৎসৱসমূহৰ ক্ষেত্ৰত বন্ধৰ কিছু সালসলনি ঘটিব পাৰে ফলত মে মাহটোত যদিও 12 দিন বেংক বন্ধ থাকিব তথাপি ৰাজ্যভেদে সেই বন্ধ 9 বা 10 দিনো হ'ব পাৰে কৰোনাতংকৰ সময়ত বহুতে এতিয়া বেংকলৈ যোৱাৰ সলনি নেট বেংকিঙৰ বিষয়ত অধিক গুৰুত্ব দিয়া পৰিলক্ষিত হৈছে কৰোনা ভাইৰাছৰ সংক্ৰমণ ৰোধৰ ক্ষেত্ৰত নিশ্চয়কৈ ভাল কথা বেংকত যিহেতু বহু লোকৰ সমাগম হয় সেই পৰাপক্ষত ঘৰৰ পৰাই নেট বেংকিঙৰ জৰিয়তে প্ৰয়োজনীয় লেনদেন কৰিব পাৰিলে কৰোনাৰ সংক্ৰমণৰ ভয় খালে কমি যাব চৰকাৰে সেইবাবে নেট বেংকিঙৰ বিষয়ত অধিক গুৰুত্ব দিয়া দেখা গৈছে দৰ্শকসকল আজিৰ এই ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ দৰ্শকসকল আজিলৈ বাই বাই আকৌ নেক্সট ভিডিঅ'ত লগ পাম জয় অসম